নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈকে আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে এইটো ভিডিঅ'ৰ জৰিয়তে চাৰি হাজাৰ পাঁচশ পদৰ নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ আটক সম্পৰ্কে কিছু কথা আপোনালোকৰ সৈতে আলোচনা কৰিব বিচাৰিছোঁ আপোনালোকে ভিডিঅ'টোত সহযোগ কৰিব আৰু আপোনালোকৰ মাৰ্কবোৰ কিমান আছে সেইটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰিব বহুতে কৈ আছে যে চাৰি হাজাৰ পাঁচশ পদৰ নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ কাৰণে অৰ্থাৎ লয়াৰ প্ৰাইমেৰী আপাৰ প্ৰাইমেৰীৰ কাৰণেই কাট আপৰ ভিডিঅ' দিব লাগে আৰু ভাবিলোঁ তেনেকৈ আজি ভিডিঅ'টো আলোচনা কৰিম আপোনালোকে সহযোগ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেন্তে হওক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ চাৰি হেজাৰ পাঁচশ পদৰ যিহেতু ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন ইতিমধ্যে আৰম্ভ হৈছে পি ডাব্লিউ ডি কেণ্ডিডেটছৰ লগতে স্পৰ্টছ আৰু কালচাৰৰ যিসকল প্ৰাৰ্থীয়ে আবেদন কৰিছিল সেইসকল প্ৰাৰ্থী ইতিমধ্যে ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন মানে সমাপ্ত হৈছে আৰু তেওঁলোকৰ সৈতে বাকী আছে জেনেৰেল ভেৰিফিকেশ্যন আৰু জেনেৰেল ভেৰিফিকেশ্যনৰ কাৰণেই এতিয়ালৈকে কোনো ধৰণৰ ন'টিফিকেশ্যন শিক্ষা বিভাগৰ ফালৰ পৰা অহা নাই কেতিয়ালৈকে আৰম্ভ হয়তো দুই এদিনতে ন'টিফিকেশ্যন শিক্ষা বিভাগে জাৰি কৰিব আৰু আমি সকলোৱে জানিব পাৰিম যে জেনেৰেল কেণ্ডিডেটছসকলৰ কাৰণে ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন কেতিয়া ষ্টাৰ্ট হ'ব আৰু তাৰ মাজতে বাকী আছে এন চি চি কেণ্ডিডেটছসকলৰ কাৰণে এন চি চি কেণ্ডিডেটছসকলৰ কাৰণেও ন'টিফিকেশ্যন খুব সোনকালে আহিব আৰু যিসকল প্ৰাৰ্থী স্পৰ্টছ এণ্ড কালচাৰত যিসকল প্ৰাৰ্থী আবেদন কৰে যিসকল এপচেণ্ট আছে হয় তেওঁলোকৰ কাৰণে এদিন সময় দিব পাৰে সেইটো আমি পিছলৈকে জানিব পাৰিম এতিয়া আহিলোঁ কাট অফ কাট অফৰ কথা ক'বলৈ গ'লে এতিয়া বিভিন্নজনে বিভিন্ন মন্তব্য দি আছে বিভিন্নজনে ইতিমধ্যে কাট অফৰ ভিডিঅ' বনাইছেই এতিয়া মই যদি আপোনালোক ক'বলৈ যাওঁ যে কাট অফ এতিয়া কোনখন ডিষ্ট্ৰিক্টত কিমান যায় সেইটো আমি এতিয়ালৈকে কেলকুলেশ্যন কৰি আছোঁ বা আমি ক'ত কেনেকুৱাকৈ যাব পাৰে বা প্ৰাৰ্থীসকলৰ কিমান পাৰ্চেণ্ট আছে সেইটো আমি কিছু তথ্য আমি জনাৰ কাৰণে চেষ্টা কৰি আছোঁ আৰু ইতিমধ্যে আপোনালোকে জানিব পাৰিছে যে বিয়াল্লিছ হাজাৰ প্ৰাৰ্থীয়ে আবেদন কৰিছে আৰু ইয়াৰে কিছুসংখ্যক প্ৰাৰ্থী কমিলেও কিন্তু বৃহৎ সংখ্যক প্ৰাৰ্থীয়ে কমি নাযায় গতিকে সেইফালৰ পৰা চাবলৈ গ'লে চাৰি হাজাৰ পদৰ সংখ্যাও বেছি নহয় চাৰি মাত্ৰ চাৰি হাজাৰ পাঁচশ ইয়াৰ ভিতৰত এল পি থাকিব আৰু ইউ পি দুটাই থাকিব ইয়াৰে ভিতৰত মিডিয়াম অনুযায়ী ভাগ ভাগ হৈ যাব তাৰোপৰি যিখিনি ৰিজাৰ্ভ কেটেগৰী অৰ্থাৎ অ' বি চি এছ টি এছ চি এইবাৰ পষ্টৰ সংখ্যা যথেষ্ট কম আছে গতিকে সেইফালৰ পৰা আমি চাবলৈ যদি যাওঁ এইবাৰ কাট অফ কিন্তু যোৱাবেলিতকৈ এইবাৰ বঢ়াৰে আমি চান্স দেখা পাইছোঁ বহুতে কৈছে যে এইবাৰ মানে কি কাট অফ বহুত কমিব কিন্তু মই ব্যক্তিগতভাৱে অনুভৱ কৰোঁ যে কাট অফ বহুত বেছি নকমে হয়তো যোৱাবেলিতকৈ এইবাৰ কিছুসংখ্যক ডিষ্ট্ৰিকত পাৰ্চেণ্ট বেছিহে যাব হয়তো এখন দুখন ডিষ্ট্ৰিক্টত এক দুই কমিব পাৰে যোৱাবাৰতকৈ মানে কি পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত যিখিনি কাট অফ দিছে তাতকৈ এখন দুখন ডিষ্ট্ৰিকত হয়তো কিবা একাউণ্টত কমি যাব পাৰে কিন্তু মেক্সিমাম ডিষ্ট্ৰিকত এইবাৰ কাট অফ এভাৰেজ হিচাপে থাকিব বহুত কমি নাযায় ডিফাৰেঞ্চো বেছি নাথাকে যোৱা পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদতকৈ কিন্তু এক দুই পাৰ্চেণ্ট কিছুসংখ্যক ডিষ্ট্ৰিকত বাঢ়িয়ে যাব গতিকে যিসকলে ভাবি আছিলে কাট অফ বহুত কমিব কেণ্ডিডেটছ নাই তেনেকুৱা নহয় কিন্তু কাট অফ বহুত বেছি কম নাযায় এখন দুখন মই ক'লে এখন দুখন ডিষ্ট্ৰিকত কমিব পাৰি কিন্তু মেক্সিমাম ডিষ্ট্ৰিকত কাট অফ বেছি নকমে গতিকে সেইফালৰ পৰা চাবলৈ গ'লে এইবাৰ যি চাৰি হাজাৰ পাঁচশ পদৰ কাৰণে কেনেৰে সংখ্যা কিন্তু যথেষ্ট আছে কাৰণ ফাইভ থাউজেণ্ড পৰা কিছুসংখ্যক প্ৰাৰ্থী অলপ অলপ মাৰ্কৰ কাৰণে ৰৈ গৈছিল আৰু তেনেকৈ আবেদনৰ সংখ্যাটো চাব চালেও আমি গম পাওঁ যে বৃহৎ সংখ্যক প্ৰাৰ্থীয়ে কিন্তু আবেদন কৰিছিল আৰু পদৰ সংখ্যাও যথেষ্ট কম যথেষ্ট কম বুলি কেনে ক'ব লাগিব যে চাৰি হেজাৰ পাঁচশ পদ নিম্ন প্ৰাথমিক থাকিব উচ্চ প্ৰাথমিক থাকিব আৰু নিম্ন প্ৰথমৰ ভিতৰত মিডিয়াম অনুযায়ী চেঞ্জ হৈ যাব মানে কি ভাগ হৈ যাব কাৰণ তাত থাকিব অসমীয়া মিডিয়াম এনেকৈ বিভিন্ন মিডিয়াম চেঞ্জ হৈ যাব বাৰু কেটেগৰী হিচাপে ভাগ হৈ যাব গতিকে সেইফালৰ পৰা চাবলৈ গ'লে যদি আপোনালোকে লিষ্টখন চাই তেনেকৈ চাবলৈ গ'লে কিন্তু পদ বহুত বেছি নাই গতিকে সেইকাৰণে কাট অফটো এইবাৰ নকমেই বৰঞ্চ বাঢ়িব আৰু ইউ পিড খেলতো বেছিকৈ বাঢ়িব গতিকে আপোনালোকে নাভাবিব যে মোৰ মাৰ্ক কম আছে ভিডিঅ'টো মানে তেনেকৈ নিমিলে গতিকে তেনেকুৱা কথা নহয় যিটো বাস্তৱ সত্য সেইটো আমি মানিবই লাগিব আৰু যোৱা আমি ফাইভ থাউজেণ্ডৰ পৰা যি কাট অফৰ ভিডিঅ' বনাইছিলোঁ গতিকে প্ৰায় মিলিছে অলপ অলপ কাষেৰে গৈছিল গতিকে কাট অফৰ ভিডিঅ'বিলাক যিহেতু অনুমানিক হয় গতিকে সেইফালৰ পৰা আমি অনুমানিক ভাৱে ক'ব লাগিব বহুতে কৈ আছিলে বহুতেই ৰিকুৱেষ্ট কাৰণ বহুতে যোৱাবাৰ মই যিটো কাৰ্টপৰ ভিডিঅ' বনাইছিলোঁ সেই ভিডিঅ'বিলাক চাইছিল আৰু চাই কিনে বহুতেই সন্তুষ্টি বা ছেটিছফাই হৈছিল বা মিলিছে বুলি তেনেকৈ ধাৰণা কৰি এইবাৰো তেনেকৈ কৈ আছে কিন্তু মই আপোনালোকক আৰু ভিডিঅ' বনাম কাৰ্টপৰ ওপৰত যেতিয়া জেনেৰেল ভেৰিফিকেশ্যন লিষ্ট মাৰিব আৰু এতিয়া আমি চাই আছোঁ প্ৰাৰ্থীবিলাকৰ কিমানসংখ্যক মাৰ্ক আছে বা কিমান এখন পাৰ্চেণ্ট আছে সেইফালৰ পৰা আমি কেলকুলেশ্যন কৰিম কৰি কিনে আপোনালোকক এছ টিত কিমান যাব এছ টি প্লেন বা এছ টি হিলছত কিমান যাব পাৰে এছ চিত কিমান যাব পাৰে অ' বি চিত কিমান যাব পাৰে জেনেৰেলত কিমান যাব পাৰে বা আদাৰ কিমান যাব পাৰে সেইখিনি আমি কেলকুলেশ্যন কৰি আছোঁ আৰু সেই ভিডিঅ'টো আপোনালোকক খুব কম দিনৰ ভিতৰতে আমি আপোনালোকৰ মাজলৈ আগবঢ়াই দিম সেইখিনি আপোনালোকক আমি জনাই থৈ দিলোঁ কিন্তু সামগ্ৰিকভাৱে আপোনালোকে জানি থাকক যে কাট অফৰ কথা ক'বলৈ গ'লে বেছি নকমে এভাৰেষ্ট থাকিব সেইফালৰ ভিতৰত আপোনাৰ যাৰ মাৰ্কে ক'ব লাগে সেইসকলে পাব আৰু নোপোৱাসকলে আৰু অপেক্ষা কৰিব লাগিব আহি থকা বিজ্ঞাপনৰ কাৰণে গতিকে নেক্সট ভিডিঅ'ত আমি কোনখন মানে কি ধৰি লওক আপোনাৰ কোনটো কেটেগৰীত কিমান কাট অফ যাব সেইটো আপোনালোকৰ মাজলৈ লৈ আহিম এতিয়া জাষ্ট আপোনালোকক ক'লোঁ যে এভাৰেজ থাকিব এক দুই পাৰ্চেণ্ট কিছুসংখ্যক ডিষ্ট্ৰিকত বাঢ়িব সেইখিনিয়ে আৰু ধন্যবাদ জয় আহোম